guess what? Sorry, stop, stop. Hi guys, so I have a, I'm Alishmita Goswami. My name is Alishmita Goswami. Okay, so it was a movie. Special announcement to make. My entire Instagram video. Not Instagram video, it's a YouTube channel. Run. My man, Ritik, my serial, to naka. Hi guys. So I'm Alishmita Goswami, and I have a very special announcement to make. কি খবৰ আপোনালোক সকলোৰে এটা খুব ধুনীয়া আৰু এটা খুব এক্সাইটিং নিউজ দিবলৈ গৈ আছো আপোনালোকক। আপোনালোকে বহুতে মোক লকডাউনৰ পৰা সাজেষ্ট কৰি আছিলে যে মই এটা ইউটিউব চেনেল কিয় নখোলো। যেতিয়া টিকটক বেন হ'ল, ৰিলছৰ ভিডিঅ' বনালোঁ বা তেনেকৈ বনালোঁ, শ্বৰ্ট ভিডিঅ'বিলাক মোক চবে খুব এপ্ৰিচিয়েট কৰিলে আৰু মোক লাষ্ট কেইদিনমানৰ পৰা বহুত DM আহি আছে আৰু বহুত কমেণ্টছতো আহিছে যে মই এটা ইউটিউব চেনেল কিয় নখোলো। দেন মই ভাবিলোঁ যে ফাৰ্ষ্ট মানে মোৰ টাইম হোৱা নাছিলে বা তেনেকৈ মিলা নাছিলে, সেইটো কাৰণে মই ভবা নাছিলোঁ ইমান ছিৰিয়াছলি ইউটিউব চেনেল এটা খুলিম বুলি। বাট দেন মই ভাবিলোঁ কি ৱাই নট, যদি মোৰ ফেনখিনিয়ে যদি বিচাৰি আছে যে মই ইউটিউব চেনেল এটা খোলোঁ, এণ্ড মই তেওঁলোকক অবভিয়াছলি ডিছএপইণ্টেড কৰিব নিবিচাৰোঁ, আৰু সেইটো কাৰণে মই এতিয়া মোৰ ইউটিউব চেনেলটো খুলিলোঁ আৰু এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' ইউটিউবত। আই এম প্ৰিটি নিউ টু ইট, মই একদম নতুন হয়, গতিকে মোৰ ইউটিউবৰ ভাষাবিলাক লেংগুৱেজবিলাক বুজিবলৈ অকণমান টাইম লাগিব, বাট আই লাৰ্ণ, মই শিকি ল'ম। এণ্ড মই জাষ্ট এইখিনিয়ে ক'ব বিচাৰিছোঁ যে আপোনালোকে যেনেকৈ মোক ইনষ্টাগ্ৰামত ফেচবুকত ইমান মৰম দি পেলাই ইমান আদৰিছে, তেনেকৈ যাতে মোৰ ইউটিউব চেনেলটোকো এনেকৈ আদৰি লয়। মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে আলিছ মাই ৱে। তো আলিছ মাই ৱে মোৰ এই চেনেলটো যদি আপোনালোকে ভাল পায়, এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক, আৰু মই বহুত ধুনীয়া ধুনীয়া কণ্টেণ্ট মই ভাবি থৈ দিছোঁ আৰু মই সেইটো অতি সোনকালে আপোনালোকলৈ আগবঢ়াই দিম। গতিকে যিমান সোনকালে পাৰে আপোনালোকে এই ভিডিঅ'টো দেখাৰ লগে লগে ইউটিউবত যাওক, এই লিংকটোত ক্লিক কৰক এণ্ড ছাবস্ক্ৰাইব কৰক। আৰু বাকী মই এতিয়াৰ পৰা ফেচবুক আৰু ইনষ্টাগ্ৰামত অকণমান কমকৈ আপলোড কৰিম, এণ্ড মই খুব ফ্ৰিকুৱেণ্টলি এই ইউটিউব চেনেলটোত আপলোড কৰিম। গতিকে আপোনালোকে মোৰ নতুন নতুন কণ্টেণ্টবিলাক যদি চাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে মোৰ এই ইউটিউব চেনেল আলিছ মাই ৱে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক। এণ্ড লটছ অফ লাভ টু ইউ গাইজ, আপোনালোক সকলোকে বহুত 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 মৰম। এইটো আছিলে মোৰ ইনষ্টাগ্ৰাম ইউটিউবৰ ফাৰ্ষ্ট ভিডিঅ', নট ইনষ্টাগ্ৰাম। কম অন অলিশ্মিতা, ইনষ্টাগ্ৰাম চে বাহাৰ আও, আবি ইউটিউব মে ঘুসো, ইনষ্টাগ্ৰাম চোৰো। অ'কে, সো এইটো আছিলে মোৰ ইউটিউবৰ ফাৰ্ষ্ট ভিডিঅ'। অ'কে, সো আপোনালোকে জনাওক যে আপোনালোকক কেনেকুৱা লাগিলে এই ভিডিঅ'টো চাই। যদি আপোনালোকে সঁচাকৈ এণ্টাৰটেইন হ'ল, তেতিয়াহ'লে অবভিয়াছলি কমেণ্ট কৰক, শ্বেয়াৰ কৰক, লাইক কৰক, এণ্ড চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক। তেতিয়াহে মই আৰু বেছি উৎসাহ পাম যে আপোনালোকৰ কাৰণে আৰু নতুন নতুন ভাল ভাল ভিডিঅ' যাতে বনাওঁ, ঠিক আছে? আৰু আপোনালোকৰ ছাপৰ্ট অবিহনে মোৰ এই যাত্ৰাটো সম্পূৰ্ণ কেতিয়াও নহয়। গতিকে আপোনালোকে যিমান পাৰে ছাপৰ্ট কৰক, এণ্ড থেংক ইউ ছ' মাছ এতিয়ালৈকে যিমান ছাপৰ্ট কৰিছে, কাৰণ আপোনালোক মেইন, আপোনালোক মেইন। Okay, thank you so much for watching my video. Love you, love you, love you. Love you all. Flip it, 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 flip